নমস্কাৰ আৰম্ভ কৰিছো প্ৰাইম টাইম 18 ষ্টুডিঅ'ত মই অস্মিতা গোস্বামী নমস্কাৰ ষ্টুডিঅ'ত মই প্ৰাঞ্জল এটা পিটং খবৰ গুৱাহাটীত তিনিখনকৈ নিৰ্বাচনী সভাত অংশগ্ৰহণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গণেশ পৰাৰ পিছত এইবাৰ ফাঁচী বজাৰত প্ৰচাৰ মুখ্যমন্ত্ৰীৰ ইয়াৰ পিছতে চানমাৰি খেলপথাৰত আয়োজিত জনসভাত অংশ ল'ব মুখ্যমন্ত্ৰীয়ে আৰু বিজুলী কলিতা মেধিৰ হৈ এনেধৰণে ধাৰাবাহিক প্ৰচাৰ চলাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে গুৱাহাটীৰ বিভিন্ন প্ৰান্তত তেওঁ প্ৰচাৰ সভাসমূহত অংশগ্ৰহণ কৰিছে তিনিখনকৈ নিৰ্বাচনী সভা গুৱাহাটী মহানগৰীত গণেশ পৰাৰ পিছত ফাঁচী বজাৰত প্ৰচাৰ মুখ্যমন্ত্ৰীৰ এয়া ফাঁচী বজাৰৰ দৃশ্য ইয়াৰ পিছতে চানমাৰি খেলপথাৰত আয়োজিত জনসভাত অংশগ্ৰহণ কৰিব পোনপটে সম্প্ৰচাৰ আগবঢ়াইছো আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন আছে লাইভত বলেন এই প্ৰচাৰ সভাৰ দৃশ্য ইতিমধ্যে আমি দেখিবলৈ পাইছো আৰু ফাঁচী বজাৰ যি প্ৰচাৰ চলোৱা হৈছে তাত ব্যৱসায়ীসকলকো টাৰ্গেট কৰা হৈছে আৰু আন আন লোকসকলকো টাৰ্গেট কৰা হৈছে কি খবৰ আছে আপোনালোকৰ চাওক প্ৰাঞ্জল ইতিমধ্যে দেখিব পোৱা গৈছে গুৱাহাটী মহানগৰীত আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তিনিখন যি ৰাজহুৱা সভা তাৰে ভিতৰত দেখিবলৈ পোৱা গৈছে যে প্ৰথমখন সভা ইতিমধ্যে সমাপ্ত হৈছে গণেশপাৰাত দ্বিতীয়খন সভা আৰম্ভ হ'ব ফাঁচী বজাৰত আৰু তাৰ কাৰণে দেখিবলৈ পোৱা গৈছে এই মূৰত সামগ্ৰিক পৰিৱেশ মই দেখিবলৈ চেষ্টা কৰিছোঁ যে উৎসুকতা মই জনতা কাৰণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ফাঁচী বজাৰত আহিব আৰু তেখেতে ৰাজহুৱা দ্বিতীয়খন সভাত অংশগ্ৰহণ কৰিব আৰু এই সভাৰ পিছতে চানমাৰিলৈকে যাব আৰু চানমাৰিত এখন সভা অনুষ্ঠিত কৰিছে গতিকে কাইলৈ যিহেতুকে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ নিৰ্বাচনী প্ৰচাৰ সমাপ্ত হ'ব আৰু তাৰ পূৰ্বে দেখিবলৈ পোৱা গৈছে আজিৰ দিনটোত গুৰুত্বপূৰ্ণভাৱে গুৱাহাটী লোকসভা সমষ্টিত কেইবাটাও প্ৰান্তত নিৰ্বাচনী প্ৰচাৰৰ ভিতৰত গুৱাহাটী মহানগৰীৰ মাজমজিয়াতে দেখিবলৈ পোৱা গৈছে এইদৰে তিনিখনকৈ ৰাজহুৱা সভা আৰু এই মুহূৰ্তত আমি দেখিবলৈ লৈছোঁ সামগ্ৰিক পৰিৱেশ আমি বহু সংখ্যক লোক ইয়াত উপস্থিত আছে সেইসকল লোকৰ সৈতে আমি কথালৈ চেষ্টা কৰিম কিন্তু তাৰ পৰিৱেশ আমি দেখিবলৈ লৈছোঁ যে যিহেতুকে কেইটামান মুহূৰ্তৰ পিছতে মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াত প্ৰৱেশ কৰিব আৰু ইতিমধ্যে জানিব পাৰিছে যে মুখ্যমন্ত্ৰীগৰাকীৰ বাহন এই মুহূৰ্তত ফাঁচী বজাৰত উপস্থিত হৈছে সেই গতিকে সেই বাহনতে যিহেতুকে মুখ্যমন্ত্ৰীগৰাকী তাৰ পৰা নামি পোনে পোনে এই মঞ্চত অস্থায়ী মঞ্চত প্ৰৱেশ কৰিব গতিকে আৰু যিসকল উৎসুকতাৰে ৰৈ থকা যিসকল লোক সেইসকল লোকৰ উদ্দেশ্যে ভাষণ আগবঢ়াব এই মুহূৰ্তত আমি দেখুৱাব বিচাৰিছোঁ প্ৰাঞ্জল যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এই মুহূৰ্তত উপস্থিত হৈছে ফাঁচী বজাৰত আৰু আগবাঢ়িছে এয়া সন্মুখত পবিত্ৰ মাৰ্ঘেৰ দিয়া আৰু তাৰ সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে এয়া ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উৎসুকতাময় ৰৈ থকা যিসকল লোক ফাঁচী বজাৰত সেইসকল লোকৰ লগত এই মুহূৰ্তত চেলফি উঠিছে আৰু তাৰ সমান্তৰালভাৱে এয়া মঞ্চত প্ৰৱেশ কৰিছে গতিকে মুখ্যমন্ত্ৰীগৰাকীৰ উপস্থিতি হোৱাৰ লগে লগে নিশ্চয়কৈ তেখেতৰ আজি এই ভাষণ ফাঁচী বজাৰবাসীক উদ্দেশ্যে তেখেতে সম্বোধন কৰিব গতিকে ফাঁচী বজাৰৰ উদ্দেশ্য সম্বোধন কি ধৰণৰ মুখ্যমন্ত্ৰীৰ এই ভাষণ হয় সেয়া অতিকৈ লক্ষণীয় হ'ব গতিকে এই মুহূৰ্তত আমি প্ৰমোচতে দেখুৱাইছো সেই দৃশ্যাংশ মুখ্যমন্ত্ৰী এই মুহূৰ্তত ফাঁচী বজাৰবাসীক উদ্দেশ্যে এয়া সম্বোধন কৰিব মুখ্যমন্ত্ৰীক উষ্ম আদৰণি জনাইছে ফাঁচী বছৰৰ লোকসকলে গামোচা পিন্ধাইছে মুখ্যমন্ত্ৰীক আৰু ইয়াৰ মুখ্যমন্ত্ৰী এডাল বিশাল ফুলৰ মালাৰে মুখ্যমন্ত্ৰীক উষ্ম আদৰণি ফাঁচী বজাৰৰ ব্যৱসায়ীসকলৰ ইয়াৰ পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাইছোঁ ফাঁচী বজাৰৰ পৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক এনেধৰণে আদৰণি জনোৱা হৈছে গামোচা পিন্ধাইছে এডাল বৃহৎ ফুলৰ মালা সাজু কৰিছে মুখ্যমন্ত্ৰীৰ বাবে আৰু সেই মালাডাল পিন্ধাইছে মুখ্যমন্ত্ৰীক দৃশ্য দেখুৱাইছোঁ আৰু তাৰ পাছত এতিয়া মুখ্যমন্ত্ৰীয়ে হয়তো ভাষণ সন্মুখত ৰাখিব আনন্দমুখৰ এক পৰিৱেশ নিৰ্বাচনৰ গৰম বতাহ আৰু কাইলৈ অন্তিমটো প্ৰচাৰ সভা আছে আৰু কাইলৈ পূৰ্বে আজি মুখ্যমন্ত্ৰীজী কা স্বাগত কৰে আৰু সকলোৰে মাজত ব্যাপক উৎসাহ উদ্দীপনা আৰু গুৱাহাটীত সৰ্বশক্তি প্ৰয়োগ কৰিছে সকলোৰে খবৰ ভাল সবকা ঠিক ঠাক জোৰদাৰ তো মেৰা সাথ বুলিয়ে ভাৰত মাতা কি ভাৰত মাতা কি নৰেন্দ্ৰ মোদী নরেন্দ্র মোদী বিজেপি জয় জয় শ্রীরাম জয় জয় শ্রীরাম আই লাভ ইউ টু বাদ মে লে লু দো সার সব বোল কে বাদ মে লে লু ঠিক হে আজ সভা মে উপস্থিত হামারে রাজ্যসভা কি সাংসদ
भुवनेश्वर कलिता जी, हमारे विजय कुमार गुप्ता जी, सांसद पवित्र मार्गेता जी, महावीर स्वामी जी, भाइयों बहनों, पिता और माताओं, सबसे पहले मैं आप लोगों को धन्यवाद करता हूँ। अपना लोग सकल के धन्यवाद जनाइछो। मोर आहा तलब देरी होल कि अपना लोग के याते दुनिया को बही आसे, हमारे लिए इंतजार किया। मैं आप सब लोगों को बहुत बहुत धन्यवाद देता हूँ। सुबह में बंगाईगांव किया था, फिर नलबारी, फिर गुवाहाटी में भी दो तीन आज सभाई है, लेकिन आप लोगों का इतना बड़ा उपस्थिति ये संदेश देता है कि गुवाहाटी में हमारे बीजेपी का उम्मीदवार 5 लाख से ज्यादा वोट से जीतने वाला है ना जी की बनाए। आपकी बार मैं एकदम खत्म। मैं आप लोगों को दो साल सब मेरा अपना हिंदी भाषा में बोलूंगा, किसलिए मेरा भाषा टूटा फूटा हुआ है, लेकिन फिर भी ये मेरा भाषा बन गया है, ठीक है। तो थोड़ा मैं हिंदी में भी बोलूंगा और थोड़ा मैं असमिया भाषा में भी बोलूंगा, ठीक है। सबसे पहले आप लोगों का सबका मालूम है कि 7 तारीख हमारे गुवाहाटी में लोकसभा का चुनाव होने वाला है। भारत में हर प्रदेश में चुनाव हो रहा है और 7 तारीख हमारा असम का चुनाव समाप्त हो जाएगा। पहला चरण में अपर असम में चुनाव हुआ, दूसरा चरण में बराक घाटी और सेंट्रल असम में चुनाव हुआ, इस बार गुवाहाटी से लेकर धुबरी तक चुनाव होगा। चुनाव प्रसार में मैं लगभग अभी तक 105 कॉन्स्टिट्यूएंसी का दौरा किया और लोगों का उत्साह और उमंग मैंने अपने आंखों से मैंने देखा हूं। लोकसभा चुनाव लेके असम में इतना उत्साह का माहौल कभी भी नहीं होते हैं, लेकिन इस बार एकदम अलग ही माहौल है, उत्साह की माहौल है। हमारे गृह मंत्री अमित शाह जी आए थे गुवाहाटी में, उनका जो रोड शो में 1.5 लाख से 2 लाख लोग वो दिन पूरा उपस्थित था और एक बहुत बड़ा हमारा चुनाव प्रसार को एक बहुत बड़ा रोड शो का ताकत मिला, रोड शो ने ताकत दिया। मैं आपको 2 साल सब बोलना चाहूंगा, आप लोग देखिए हमको क्या चाहिए, हमारा सरकार से अपेक्षा क्या होता है। पहले जो भी हो एक सरकार होना चाहिए जो सरकार देश में एक शांति का माहौल बनाता है। अगर शांति नहीं होता है तो देश में बाकी कोई चीज का मतलब नहीं है। अगर हमारा बिजनेस होता है 9 बजे 10 बजे, हमें दुकान 6 बजे बंद करना होता है, घर का बाहर कोई जाते हैं तो हमारा मन में चिंता होता है कि आगे जाके क्या हुआ क्या नहीं हुआ। अगर देश का कोई भी प्रदेश में एक आतंक का महल बना रहते होता है तब वो देश में कभी लोग सुख और शांति का अनुभव नहीं करता है। मैं असम में बड़ा हुआ, गुवाहाटी शहर में मैंने बड़ा हुआ, अभी मेरा 55 साल हुआ। असम का जो एजिटेशन हुआ उसी समय हम भी बड़ा हुआ। 79 में असम का एजिटेशन शुरू हुआ, वो समय मेरा उम्र लगभग 9-10 साल का होगा, क्लास 5 में मैं पढ़ा करता था। आज तक
ये 40 साल मैंने असम में कभी बिना गोली बारूद बिना बम मैंने नहीं देखा था, लेकिन आज मैं आप लोग का सामने यहाँ खड़ा हूँ असम का मुख्यमंत्री का नाते। लास्ट 3 साल मैं मुख्यमंत्री रहा, मेरा पहले प्रफुल्ल महंत मुख्यमंत्री रहा, तरुण गोगोई जी मुख्यमंत्री रहा, लेकिन भगवान का आशीर्वाद से पहला 3 साल मुझको ऐसा मिला कि ये असम में कोई गोली कांड नहीं हुआ, कोई बम कांड नहीं हुआ, कुछ भी नहीं हुआ। पूरा असम एक शांति का एक द्वीप बन चुका है, कोई गोली कांड नहीं, कोई बमबार नहीं है, कुछ नहीं है। और लगभग असम में गुवाहाटी बन असम बन ये सिलसिला भी आज बंद हो चुका है। मोदी जी ने प्रयास किया, हमारे जो भी संगठन थे, उग्रवादी संगठन थे, जो भी थे, सबको उन्होंने समझाया, हमारे नेशन का मेन स्ट्रीम में लेके आया। और आज मैं दावा के साथ बोल सकता हूं कि असम जैसा शांतिपूर्ण प्रदेश भारत में कोई भी होगा, लेकिन असम जैसा शांति का माहौल और कोई प्रदेश में नहीं है। और ऐसे फांसी बजा पड़ा मुख्यमंत्री हिमंत बिस्व शर्मार भाषण और पुनः प्रसार। कांग्रेस और रकीबुल हुसैने तीनटा ताबिज पिंधि घूरीसे धुबुरीत 11 जन नेताक भाड़ालय आनी निर्वाचनी जुजत नामिसे बुली कटाक्ष करी निर्वाचनी मंचर पराय रकीबुल हुसैन गो बेक अखिल गोगोई गो बेक ध्वनि दिले आजमले धुबुरीत शेष रक्षार जुजत नामी पड़िसे AIUDF प्रधान बदरुद्दीन आजम। সংখ্যালঘু ভোটৰ অংকত আজমল ৰকিবুল ধুবুৰীৰ ত্ৰিকোণীয় যুঁজত ভেটি হেৰুৱাৰ আশংকাত শংকিত আজমল। ৰকিবুলে সংখ্যালঘুৰ সমৰ্থন প্ৰত্যাশা কৰাতকৈ বেছি লাভ কৰাত এইবাৰ আল্লাৰ শৰণাপন্ন বদৰুদ্দিন আজমল। ধুবুৰীত নিৰ্বাচনী প্ৰচাৰ চলাই নিৰ্বাচনী সভাতেই আজমলে মাগিলে দোৱা। ভালদৰে শুনক আজমলে কি বিচাৰি কৰিছে দোৱা। আৰু শিক্ষা দীক্ষা প্ৰতিষ্ঠান বনাই দিব, আল্লাহ বড় বড় স্কুল কলেজ মেডিকেল কলেজ আল্লাহ ইঞ্জিনিয়ারিং কলেজ বনাই তৌফিক দান কৰক আল্লাহ। হে আল্লাহ, কংগ্ৰেছ বিজেপি লিডাৰক নিবিচাৰো। হে আল্লাহ, আজমল সাহাবক যেন জিকাই দিয়ে ভালকৈ। ইয়াৰ পূৰ্বে ৰকিবুলৰ সভায় সমিতিয়ে দেখা গৈছিল সংখ্যালঘু জনতাৰ বিপুল উপস্থিতি। ৰকিবুলৰ হৈ অখিল লুৰিন আৰু গৌৰৱ এই তিনি গগৈয়ে চলাই গৈছে প্ৰচাৰ। আজমলে দোৱা বিচৰাৰ দৰেই অখিলে ধুবুৰীত প্ৰচাৰ চলাই ৰাইজক লোৱাইছিল সংকল্প। জনতাক অখিলৰ আহ্বান হাতত ভোট দিয়াৰ অংগীকাৰ সংখ্যালঘু জনতাৰ। এইবাৰ আজমলে জনতাক সোঁৱৰালে ভোটৰ প্ৰতি কলা চাবিহে ভঙা নকল হাত নহয়। লগতে অসমৰ পৰা ইতিমধ্যে হেনো কংগ্ৰেছ বিজেপি শেষ হৈছে, এয়া আজমলৰ দাবী। পুৰা ভাৰতবৰ্ষ থাকি বিজেপি কংগ্ৰেছ। আজমলৰ মতে কংগ্ৰেছে যাক প্ৰাৰ্থী দিছে কোনেও চিনি নাপায়, আনকি গৰখীয়া লৰায়ো হেনো কংগ্ৰেছৰ মানুহক চিনি নাপায়। এইবাৰ শুনক সাংবাদিকৰ ক্ৰছ ফায়াৰ।
চৰণজিত দেৱ আছে, অখিল গগৈ, অৰুণজ্যোতি গগৈ, ভৰত গগৈ ঘূৰি আছে, কি কব? তিনি গগৈ প্ৰসংগত সাংবাদিকৰ প্ৰশ্ন আজমলৰ উত্তৰ। ৰকিবুল চাহাবে নিজৰ হাৰাৰ কাৰণে তিনিটা তাবিজ লগত আহিছে। সাংবাদিকৰ তীৰ্যক প্ৰশ্নক উত্তৰ দিবলৈ বিপাঙত পৰি এৰাই চলাৰ চেষ্টা কৰিলে আজমলে। জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ সহযোগত নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট। কিয় ভোট নিদিয়াকৈ থাকিম? আমিতো আপোনালোকক বেয়া নাপাওঁ নহয়। চকুত কেটাৰেক্ট হোৱা মানুহে ক'ব যে উন্নয়ন হৈছে, আমি ভোট দিম। তেওঁলোকৰ উন্নয়ন ক'ত কৰিছে দেখাই দিয়ক। বিৰোধী নেতাক জলাত থৈ দিয়ে। আপোনালোকে লিকাৰ স্কেম কিয় কৰিছে? এই মঞ্চৰ পৰা মই আপোনাক প্ৰত্যাহ্বান জনাইছো। আপোনালোকে কেনে ভাবি লৈছে যে খিলখাঙৰ মানুহে আপোনালোকক বেয়া পায়? ফুটা কপালৰ ৰাজনীতি নকৰাৰ কাৰণে কংগ্ৰেছে ইমান চিঞৰিছে। তেওঁলোকৰ লাজ নালাগে যে কংগ্ৰেছৰ নিচিনা এটা দলৰ নেগুৰত ধৰি তেওঁলোকে জাতীয়তাবাদৰ কথা কয়? গৰহত্যা কাৰ দিনত হৈছিলে? অসমত আৰু বিৰোধী নাই, ইয়াত থকা মানুহকেইটা বিৰোধী, বাকী চব বিজেপি। ৰাস্তা পাইছো, গেছ পাইছো, উজ্বলা গেছ পাইছো। এইটো মাইথান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। স্ট্রং মানে মাইথান ষ্টিল। কৰেক্ট। টেক্সট হেডলাইনস আগবঢ়াইছে এভৰিডে মছালা। সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে দিয়ে আহাৰৰ জুতি। Everyday spices 100% taste. Everyday spices best. মনত ৰাখিব, ভাল কৰি হ'ব লাগিব আৰু জল। Everyday masala tasty হ'ব বুজন। Everyday spices 100% taste. Everyday spices best. সুগন্ধ ৰং আৰু সোৱাদ খাটি এভৰিডে জিভাত দিয়ে আচল জুতি। Everyday spices 100% taste. Text headlines আগবঢ়াইছে Everyday spices. ট্ৰাইব লোকসকলক সংৰক্ষণ দিয়া হ'ল 7.5%। তেতিয়ালৈকে OBCৰ ধাৰণাটো বা OBCৰ কাৰণে সংৰক্ষণৰ ব্যৱস্থা নাছিলে। OBCৰ কাৰণে সংৰক্ষণৰ ব্যৱস্থা নাছিলে আৰু যেতিয়ালৈকে OBCৰ কাৰণে সংৰক্ষণৰ ব্যৱস্থা নাছিলে, মুছলমানসকলৰ কাৰণেও সংৰক্ষণৰ ধাৰণাটো অহা নাছিলে। অনুচ্ছেদ 16 কয়, চৰকাৰী চাকৰিত অন্তৰ্ভুক্তিৰ কাৰণে কোনো ব্যক্তিয়ে কোনো ধৰণে ডিস্ক্ৰিমিনেশ্যন ফেচ কৰিব নোৱাৰিব। অনুচ্ছেদ 15 কয়, কোনো এজন ব্যক্তিয়ে ধৰ্মৰ নামত, নিজৰ ভাষাৰ নামত, নিজৰ জন্মস্থানৰ নামত কোনো ধৰণৰ ডিস্ক্ৰিমিনেশ্যনৰ সন্মুখীন হ'ব নোৱাৰিব। অনুচ্ছেদ 16 স্পষ্টকৈ চাকৰিৰ কথাটো কৈছে আৰু ডিস্ক্ৰিমিনেট কৰিব যাতে নোৱাৰে কোনো এক সম্প্ৰদায়ক, যাতে প্ৰতিটো সম্প্ৰদায়ে এটা লেভেল প্লেয়িং ফিল্ড পায়। যদিহে কোনোবা পিছপৰি আছে, তেওঁলোকক আগবঢ়াই লৈ আহিবলৈ সংৰক্ষণৰ যোগেদি শিক্ষাখণ্ডত বা চাকৰি খণ্ডত সংৰক্ষণ প্ৰদান কৰি তেওঁলোকক বিশেষ সুবিধা সুযোগ প্ৰদান কৰি তেওঁলোক যাতে মূল সুঁতিৰ আন আন সম্প্ৰদায়ৰ লোকসকলৰ সৈতে সমানে ফেৰ মাৰি আগুৱাই যাব পাৰে, সেইকাৰণে সংৰক্ষণৰ গোটেই এই ধাৰণাটোৰ সৃষ্টি হৈছিলে আৰু সময়ে সময়ে এই ধাৰণাটোৰ পৰিৱৰ্তন ঘটিছে। বিশেষকৈ ভাৰতবৰ্ষত 2000 বছৰ ধৰি যি চলি আছিলে জাত পাতৰ ব্যৱস্থা, নিম্ন জাতিৰ লোকসকলক শোষণ কৰা হৈছিল, নিষ্পেষণ কৰা হৈছিল উচ্চ জাতিৰ লোকসকলৰ যোগেদি, এই প্ৰক্ৰিয়াক বন্ধ কৰিবলৈ বা নিম্ন জাতিৰ লোকসকলক, হিন্দু ধৰ্মৰ নিম্ন জাতিৰ লোকসকলক যাতে আগবঢ়াই লৈ আহিব পাৰি তাৰ কাৰণে সেই যি 1100 সম্প্ৰদায়ক ক্লাছিফাই কৰা হৈছিল, সেই সম্প্ৰদায়ক লোকসকলক চিডুল কাষ্টৰ তালিকাত অন্তৰ্ভুক্ত কৰা হ'ল, যাতে এই যি 2000 বছৰীয়া কাষ্ট ছিষ্টেমৰ যি শিকলিৰ পৰা তেওঁলোক মুক্ত হ'ব পাৰে যাতে আৰু মূল সুঁতিলৈ তেওঁলোক আহিব পাৰে। আৰু সেইকাৰণে চিডুল কাষ্টসকলৰ মাজত মুছলমানসকলক অন্তৰ্ভুক্ত কৰিব পৰা নাযায় বা কৰাৰ কোনো যুক্তি নাই, কাৰণ হিন্দুসকলৰ যি বৰ্ণবৈষম্য, সেই বৰ্ণবৈষম্যক নিৰ্মূল কৰিবলৈ চিডুল কাষ্টৰ এই ধাৰণাৰ অনুসূচিত জাতিৰ তালিকাত সেই 1100 সম্প্ৰদায়ৰ লোকক চিনাক্ত কৰি অন্তৰ্ভুক্ত কৰা হৈছিল। এই 1100 সম্প্ৰদায়ৰ লোক হৈছে 2000 বছৰ ধৰি বিভিন্ন ধৰণে উচ্চ জাতিৰ লোকসকলৰ সন্মুখত শোষণৰ নিষ্পেষণৰ বলি হৈ থকা লোক।
আৰু তাৰ সমান্তৰালকৈ চিডুল ট্ৰাইবৰ ধৰণাটোৰ সৃষ্টি হ'ল। সেইসকল জনগোষ্ঠীয় লোক যিসকল জনগোষ্ঠীয় লোকক শ্ৰেণীভুক্ত কৰা হৈছে কিছুমান বৈশিষ্ট্যৰ যোগেদি, জিঅ'গ্ৰাফিকেল আইচলেশ্যন বা চাইনেজ অৰ্থাৎ লাজকুৰীয়া স্বভাৱ বা এক পৃথক সংস্কৃতি, পৃথক তেওঁলোকৰ জীৱন ধাৰণৰ প্ৰণালী বা পৃথক তেওঁলোকৰ জীৱন ধাৰণ বা মূল সুঁতিৰ যিসকল যি সমাজ সেই সমাজৰ পৰা দূৰত তেওঁলোকৰ বাসস্থান ইত্যাদি ইত্যাদি বিভিন্ন পাঁচৰ পৰা ছয়টা বৈশিষ্ট্যৰ যোগেদি সেই জনগোষ্ঠীসমূহক নিৰ্ধাৰণ কৰা হৈছে, চিনাক্ত কৰা হৈছে, চিনাক্ত কৰি চিডুল ট্ৰাইবৰ তালিকাত অন্তৰ্ভুক্ত কৰা হৈছে। প্ৰায় 750টা জনগোষ্ঠীক 1950 চনত চিডুল ট্ৰাইবৰ তালিকাত অন্তৰ্ভুক্ত কৰা হৈছিল। পৰ্যায়ক্ৰমে কিন্তু আন আন জনগোষ্ঠীক অন্তৰ্ভুক্ত কৰা হ'ল। উদাহৰণস্বৰূপে অসমৰ 6 জনগোষ্ঠীয়ে চিডুল ট্ৰাইবৰ তালিকাত এছ টি তালিকাত অন্তৰ্ভুক্ত হ'বলৈ প্ৰায় 60 দশকৰ পৰা আন্দোলন কৰি আছে। দেশৰ বিভিন্ন প্ৰান্তৰ হিমাচল কওক, তামিলনাডু কওক, বিভিন্ন প্ৰান্তৰ বিভিন্ন সম্প্ৰদায়ৰ লোক তেওঁলোকৰ বৈশিষ্ট্য অনুসৰি, এলিজিবিলিটি অনুসৰি চিডুল ট্ৰাইবৰ তালিকাত অন্তৰ্ভুক্ত হৈছে। কিন্তু অসমৰ 6 জনগোষ্ঠী এই তালিকাত এতিয়া অন্তৰ্ভুক্ত হ'ব পৰা নাই। এটা নিয়ম আছে এই তালিকাত অন্তৰ্ভুক্ত হোৱাৰ, কিন্তু তেওঁলোক অন্তৰ্ভুক্ত হোৱা নাই। মুছলমানৰ প্ৰসংগলৈ আহিম, কিন্তু অ' বি চিৰ প্ৰসংগটো উত্থাপন কৰিব বিচাৰিছোঁ। ভাৰতবৰ্ষত কেৱল এছ টি এছ চিয়ে নহয়, অন্যান্য পিছপৰা শ্ৰেণীৰ লোক আছে। 52% আছে বুলি নিৰ্ধাৰণ কৰা হয়, কাৰণ শেষৰটো যি ব্ৰিটিছে কৰা কাষ্ট চেঞ্চাছ 1931 চনৰ, যিটো চেঞ্চাছৰ দায়িত্বত অসমত চি এছ মালেন আছিলে, যাক অসমৰ লোকসকলে কলুকুৱলি মোলান চাহাব বুলি কয়, চি এছ মালেন আছিলে। আৰু সেই 31 চনৰ চেঞ্চাছটোত ভাৰতবৰ্ষত কাষ্ট চেঞ্চাছ কৰা হৈছিল। তাৰপিছত 1941 চনত দ্বিতীয় বিশ্বযুদ্ধৰ কাৰণে চেঞ্চাছ নহ'ল, আৰু 1951 চনৰ পৰা যেতিয়া স্বাধীন ভাৰতত চেঞ্চাছ হৈছিল, কাষ্ট চেঞ্চাছ হোৱা নাছিল। এতিয়া ৰাহুল গান্ধীয়ে বা কংগ্ৰেছে কাষ্ট চেঞ্চাছৰ দাবী উত্থাপন কৰিছে। স্বাগতম। বিহুৰ মঞ্চত এইবাৰ বিতৰ্ক নহয়, স্কটলেণ্ডৰ পোচাকৰ ফিতাহী মাৰিলে জুবিন গাৰ্গে। গীত পৰিৱেশন কৰাৰ মাজতে মৰাণৰ চেপনত অনুষ্ঠিত কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনত জুবিন গাৰ্গে পৰিধান কৰিলে স্কটলেণ্ডৰ পৰা অনা এবিধ বিশেষ পোচাক। ব্যতিক্ৰমী সাজ পোচাকৰ বাবে সদায় চৰ্চিত জুবিন, ভৰিত দুযোৰৰ দুপাত জোতা পিন্ধি মঞ্চলৈ আহিলে যিকোনোৱে চিঞৰি ক'ব জুবিন নেকি। সেই জুবিনেই এইবাৰ আহিল এক নতুন সাজত। মৰাণৰ বিহু মঞ্চত স্কটলেণ্ডৰ সাজ পিন্ধি দৰ্শকৰ আগত থিয় হ'ল জুবিন। ক'লে কাইলৈ নিউজ চেনেলত ওলাব এই ড্ৰেছযোৰৰ কথা। কালি এটা নিউজত ওলাব আৰু যে জুবিনে কি পিন্ধিলে এইটো, হয়নে? এইটো মই স্পেচিয়েলি অৰ্ডাৰ দি আনিছোঁ, ইয়াত নাপায়। স্কটিক সাজযোৰ প্ৰসংগত ব্যাখ্যাও কৰিলে জুবিন গাৰ্গে। কথাটো কৈ দিছোঁ, এইটো স্কটলেণ্ডৰ ড্ৰেছ হয়, ইয়াৰ নামটো হৈছে কিল্ট, আৰু স্কটিছবিলাকে যেতিয়া যুদ্ধত যায় তেতিয়া এইটো পিন্ধে। চ' কিল্ট চাৰ্চ কৰিলে গম পাব, খালি ইণ্ডিয়াত নাপায়, বাহিৰৰ পৰা আনিবলগীয়া হৈছে। তাৰ কি আৰু প্ৰথম ইয়াতে পিন্ধিছোঁ মই চেপনত। কথাৰ মাজতে এটি এটিকৈ নিজৰ কেইবাটাও ন পুৰণি গীত গাই দৰ্শকক জুবিনে দিলে মনোৰঞ্জন। জুবিন গাৰ্গৰ সৈতে দুই সহশিল্পীও পৰিৱেশন কৰিলে গীত। চিকাৰ বুলছবিৰ অভিনেত্ৰী তথা মন্ত্ৰী যোগেন মোহনৰ কন্যা ধ্যানী মোহনক মঞ্চলৈ মাতিলে জুবিন গাৰ্গে। তোৰ
জুবিনৰ গীতৰ তালে তালে নাচিলে ধিয়ানী মোহনে। বঢ়িয়া এক্টিং কৰিছে চিনেমাত, খালি তাই এটা দুখ থাকি গ'ল মানে এই গানটোত তাই নাচিবলৈ বিৰাট মন আছিলে, কিন্তু চিনেমা ষ্টৰিটো তেনেকুৱা তাই নাচিবলৈ নাপায়। ষ্টৰিটো মই কৈ নিদিওঁ বাৰু, আৰু যথেষ্ট কষ্ট কৰিছে। মন গ'লেই যেন সলনি হ'ব পাৰে জুবিন। মন গ'লেই বিতৰ্কত সোমাই পৰে জুবিন, আৰু মন গ'লেই দৰ্শকক হিয়া উজাৰি মনোৰঞ্জন দিব পাৰে জুবিনে। মাজুলীৰ বিতৰ্কৰ পিছতেই নম্ৰ ভদ্ৰ হৈ পৰা জুবিনে এনেকৈয়ে ইখনৰ পিছত সিখন মঞ্চত সৃষ্টি কৰিছে আলোড়ন। মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।